নাজানো আবাহন, নাজানো বিসর্জন, পূজা মন্ত নাজানো কিঞ্চিত, এতেকে পরমেশ্বর দাস ভুলু চরণ, মোর গতি সাধিবে উচিত, রাম মোর গতি সাধিবে উচিত। এইটো কিন্তু তুমি বৰ ভাল কাম কৰিছা বুঝিছা কৃষ্ণ, এই এনেকে পুৱা গধূলি এনেকে ধূনা পুৰা ব্যৱস্থা কৰিবা, বোৱাৰীকো কথাটো শিকাবা। তাই ভাতত লাগি আছে, গৌতম সোনকালে অফিচলৈ যাব যে। মই পিছত জলপান খাম, এতিয়া বাহিৰলৈ চাহ টুকুকে লৈ আনা। আমাৰ টিকনিজনী উঠিল নে নাই? উঠিলে, অঁ ভালেই কৈছে। কৃষ্ণ কৃষ্ণ টিকলি, ও টিকলি, এ চাও মাজনী এফালে আছোন, আহিছ না? ও টিকলি, টিকলি ও নাপায় নহয়, শুইছা? নাপায়, এই মোবাইল চোবাইল চুই থাকিব নাপায়, পঢ়িবহে লাগে, মোৰ মাজনীয়ে পঢ়িব, ধুনীয়া ছোৱালী হব। আইতাই নম কৰিছেনে? কৰিছে। মায়ে? কৰিছে। মই কৰিছোনে? কৰিছে। তুমিও নম কৰিব লাগিব বুইছা, ৰাতিপুৱা গধূলি সদায় নম কৰিব লাগিব, তেতিয়া তুমি ভালকৈ পঢ়িব পাৰিবা, ডাঙৰ ছোৱালী হবা, ডাঙৰ ডাঙৰ স্কুললৈ যাব লাগিব, কলেজলৈ যাব লাগিব। মই
তুমি গতি পুয়া গধূলি সদায় নমো কৰিবা বুঝছা ডাঙর হয়ে যাবা তুমি তুমি মোর নাম ঘরে যাব লাগিব দে মাজনী এইবিলাক মোবাইল চোবাইল লৈ খেলা কৰিব নাপায় নহয় সৰু পোৱালী এইবিলাক মোবাইল ল'ব নাপায় চকু বেয়া হয় চেহেৰা বেয়া হয় যোৱা তুমি এতিয়া খুব ধুনীয়াকৈ পঢ়ি থাকা আকৌ দেই মোৰ মাজনীয়ে পঢ়িব যোৱা যোৱা মোবাইলেই ল'ৰা ছোৱালীবিলাক শেষ কৰিলে চৰকাৰে যেতিয়া তুলি দিছে ল'ৰা ছোৱালীবিলাকৰ হাতত মোবাইল কি কৰিব এইডাল চুচিয়ে আছে আৰু কি মন কৰি আহিলি এই নহয় ওপৰত ওপৰত কচোন কি মন কৰি আহিলি হেৰি নহয় অহা বুধবাৰে মানে সেই মোৰ ঘৰতে সেই বাৰ্ষিক নামভাগ পাতিছো গতিকে আৰু এই আপুনি একে নামত বহাকে যাব লাগিব আৰু দেই হব বাৰু যোৱাত মোৰ আপত্তি নাই কিন্তু তাতে কাম কৰিবি এই যোৱাবাৰ তই যিখন বিহু দেখালি এইবিলাক আৰু নকৰিবি বুজিছ বয়স হ'ল নহয় এইবিলাক খাই ৰাস্তাই পদূলিয়ে পৰি থকা কি প্ৰয়োজন আছে হ'ব বাৰু দে কিবা এটা কৰিম আৰু যা যা কৃষ্ণ মোৰ কথাটো মনত ৰাখিবি হা হব ককাইদেউ খাই বৈ যতে ততে পৰিলো ফুৰিবি ইয়াৰ সদায় সদায় কি হৈছে গম পোৱা নাই আৰু দেই
মাই দিলো বক কই হে বইয়া দে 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 কোনটা ল স্টার্ট কর হ্যাঁ এই বক ইয়া বক দে হ্যাঁ ওবা এই ল ল ল ল ল পানি বনা জানা কে বক কোন খা কোন খা ই কেতেঙি বাপৰে কিন্তু বহিয়া মালান কৈছে কি ইয়াৰ মটো বৰ খা খা কৈ আছে হা তাই কিনে গজেম দক আমি নাম দিয়া নাই তো পান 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 ওই কোনবা এটা আহিছে ওই ই যদি কেনেবাকে দেউতাক কয় নহয় দেউতাই মোক কলৈ দিয়া খাব কৈছে ওই বৰ কৈছে দেখো কাপড়ে কানে গলে যাবো
माल खाई पिता ने पारू माल बेटर ना खे मैं रात ना क्या जंगल देता शुनीस ना कि कैसा देवता आगत पड़े सब शेष हो जा भाई बद दे मीठा बुवती बारू जी हल हम आम आटाक गई आम घर बहुम गो बोल बोल क्या गोले नो कि मैं आज मोर मन तो बड़ बेहद लगे तो लगे गल ना धरा हो मोर देवत खूब मन पड़े हो बहुत दिन हल घर नोज मा ढुकार घर एक बारे परवेश नोह देवतार उपदेश नोपा हो गल बहुत मन पड़े हो बिकी देवत बहुत मन पड़े निशा इन इमोशन नहबे दोस्ती अरे सा भाई एने सेंटी फाली लाभ ना बोल भाई तुहते पार्लर सार्लर कतो जब नागे आज मोर घर लेके बोल आम घर बहि ने कि कल तो देखी बुरा पार रा मर्णिंग वाक गधूल इविनिंग वाक जगिंग राति हमारे चिंता नक करोना शेष हम इफाले मैं तुम इन चिंता ना देवत कबा लग पाई भैया अच्छा हेरी एट कथा मैं तुम लोग कह जा तुम मूक देखीसा नाउ आई एम 78 इयर्स ओल्ड देखीसा बट स्टील आई एम यांग व्हाई ड्यू टू डेट मॉर्निंग वॉक ओनली गति के मैं तुम लोग कैसा लोरा छोवाली आजिकल बहुत स्खलन से तुम लोग जाते रातिपुवा समय खेला धूलार लगत व्यस्त हो मद भांग यार आतरत थका ओके साइड प्लीज
কথা কথা শুনি কিবা এটা ভাল লাগি গ'ল জান। এনেকুৱা লাগিছে যেন বহুত দিনৰ মূৰত দেউতাই আহি কিবা এটা উপদেশ দিছে, ঠিক তেনেকুৱা এটা ভাব হৈছো। অঁ, এইবিলাক কথা ময়ো আগতে শুনিছিলোঁ সৰুতে ককা আইতাৰ মুখত। অঁ, কিন্তু আজিকালি শুনিবলৈ নোহোৱাই। সেইকাৰণে কৈ জান, অল্ড ইজ গোল্ড। আমি ডাঙৰৰ কথা শুনিব লাগে, আমাকতো বেয়া উপদেশ নিদিয়ে, সদায় ভাল উপদেশে দিয়ে, কিন্তু আমিনো কি কৰিছোঁ। ঐ জান, এইবোৰ আমাৰ সমাজ জীৱনৰ এটা কালচাৰত পৰে। ইয়েছ, এই কালচাৰবোৰ নাথাকিলে আমি স্বাভিমানেৰে জীয়াই থাকিব নোৱাৰিম। এখন সুস্থ সমাজৰ পূৰ্ণাগৰিক হিচাপে আমি নিজকে চিনাকি দিবলৈ লাজ পাম। হয়, আজি মই ফিল কৰিছোঁ ইটছ এ পাৰ্ট অফ আৱাৰ লাইফ এজ এ হিউমেন বিং। গতিকে আজিৰ পৰা আমি শপত খাব লাগিব যে আমি কোনো দিনাই মাদক দ্ৰব্য সেৱন নকৰোঁ। আজিৰ প্ৰজন্মই হ'ব ভৱিষ্যতৰ সুনাগৰিক। ৰাইট ৰাইট।